নমস্কাৰ, মই হিমাংশু প্ৰসাদ দাস। যোৱা দুদিন আগত জে এন ইউত ছাত্ৰ ছাত্ৰীৰ ওপৰত হোৱা আক্ৰমণৰ এই ঘটনাটোক লৈ দুটা কথা মনত আহিছিল, যি দুটা কথা অসমৰ ৰাইজক কোৱাৰ উদ্দেশ্যেৰে এই ভিডিঅ'টো নিৰ্মাণ কৰা হৈছে। প্ৰথম কথা, এই ভিডিঅ'টো যিসকল দৰ্শকে চাই আছে, যাৰ নিজৰ সন্তান ছাত্ৰ বা যিসকলৰ নিজৰ ভাগিন ভতিজি ভতিজা নিজৰ ভাই ভণ্টি ছাত্ৰ বা ছাত্ৰী, মই সকলোকে এটা প্ৰশ্ন কৰিব খোজোঁ যে আপোনালোকে কি বিচাৰে? যিসকলে সেইদিনা মাৰ খালে জে এন ইউত, আপোনালোকে বিচাৰিব নেকি যে আপোনালোকৰ আপোনজন, আপোনাৰ সন্তান ভাই ভণ্টি সেই মাৰ খোৱা পক্ষটোত থাকক? বা আপোনালোকে বিচাৰিব নেকি যে যিসকলে মাৰিলে সেই মৰাবিলাকৰ গেংটোত, সেই দলটোত আপোনালোকৰ নিজৰ ভাই ভতিজীসকল থাকক? অৰ্থাৎ আমি কোনেও নিবিচাৰোঁ যে মাৰ খোৱাবিলাকেই হওক বা যোনে মাৰিছে তেওঁলোকেই হওক বা তেওঁলোকৰ মাজত আমাৰ সন্তান থাকক। কিন্তু কিয় এই পৰিস্থিতিবিলাক হৈ আছে? যদি জে এন ইউৰ এই ঘটনাটো আমি অতীত খুচৰি চাওঁ, তেতিয়াহ'লে আমি সকলোৱে জানো যে জে এন ইউত ছাত্ৰ ছাত্ৰীসকলে প্ৰতিবাদ কৰি আছিলে মাচুল বৃদ্ধিৰ প্ৰতিবাদ। তেওঁলোকে আগতে যি মাচুল আছিল, হঠাৎ সেই মাচুল বহুত বেছি পৰিমাণে বৃদ্ধি কৰা হৈছিলে, তাৰে তেওঁলোকে প্ৰতিবাদ কৰিছিলে। আমি মধ্যবিত্ত, নিম্ন মধ্যবিত্ত বা দুখীয়া ঘৰৰ পৰা অহা প্ৰতিজন ল'ৰা ছোৱালীয়ে আমি কি বিচাৰোঁ? যে আমাৰ শিক্ষা, আমি শিক্ষা, আমাৰ সন্তানে যাতে আমাৰ শিক্ষা লওঁতে পইচা তেওঁলোকৰ কাৰণে জীৱনত কেতিয়াও বাধা নহয়, আমি সেইটো সকলোৱে কামনা কৰোঁ। আমি বিচাৰোঁ সকলোৱে যাতে নিজে বিচৰা ধৰণে পঢ়িবলৈ পায়, পঢ়াৰ বাটত, শিক্ষা লোৱাৰ বাটত আৰ্থিক সমস্যাটো যাতে কেতিয়াও এটা সমস্যা হৈ নাহে, সেইটো আমি সকলোৱে কামনা কৰোঁ। জে এন ইউৰ ছাত্ৰ ছাত্ৰীসকলে মাচুল বৃদ্ধিৰ প্ৰতিবাদ কৰিছে আৰু আমি ভাবোঁ যে এয়া আচলতে কেৱল জে এন ইউৰ ছাত্ৰ ছাত্ৰীৰ প্ৰতিবাদ হ'ব নালাগে, সেয়া শিক্ষাক ভালপোৱা, দেশক ভালপোৱা প্ৰতিজন মানুহৰ দাবী হ'ব লাগে। তাৰপিছতে বহুতে আকৌ এনেকুৱা ধৰণৰ যুক্তি কিছুমান ওলাইছিলে যে জে এন ইউত ইমান কম মূল্যত কিয় ছাত্ৰ ছাত্ৰীসকলক পঢ়িব দিয়া হয়। কিছুমান ছাত্ৰ ছাত্ৰীয়ে ওলোটাই প্ৰশ্ন কৰিছিলে যে আমি যদি ইমান ফিজ দিছোঁ, তেতিয়াহ'লে জে এন ইউৰ ছাত্ৰ ছাত্ৰীসকলে কিয় নিদিয়ে? কিন্তু আমি ওলোটাকৈ এইটো প্ৰশ্ন কিয় নকৰোঁ যে জে এন ইউত যদি ইমান কম দামত পঢ়িবলৈ পাৰে, তেতিয়াহ'লে আমাৰ বিদ্যালয়, আমাৰ মহাবিদ্যালয়, আমাৰ বিশ্ববিদ্যালয়তো ছাত্ৰ ছাত্ৰীসকলে কম খৰচত পঢ়িবৰ কাৰণে সুযোগ কিয় নাপায়? আমি প্ৰশ্ন কৰিব লাগিছিল এইটো যে জে এন ইউত যিমান কম মূল্যত পঢ়াৰ সুযোগ পায়, ঠিক তেনেকুৱাকৈ কম খৰচত যাতে আমাৰ বিশ্ববিদ্যালয়ত, আমাৰ কলেজতো আমাৰ ছাত্ৰ ছাত্ৰীসকলে পঢ়াৰ সুযোগ পায়, আমি প্ৰশ্ন তুলিব লাগিছিল সেইটো। কিন্তু ওলোটাকৈ আমাৰ মগজুবিলাক এতিয়া কেনেকুৱা এটা পৰ্যায়ত আছে আপোনালোকে নিজেই বিবেচনা কৰি চাব, যে আমি ওলোটাকৈ প্ৰশ্ন কৰিছিলোঁ যে সিহঁতৰ কিয় ইমান কম হ'ব পাৰে, আমাৰ নিচিনাই বেছি হ'ব লাগিব? এটা আপেল যদি আপুনি, যি এই মুহূৰ্তত ভিডিঅ'টো চাই আছে, আপুনি যদি 50 টকাত কিনিছে আৰু মই যদি 30 টকাত কিনিছোঁ, তেতিয়াহ'লে আপোনাৰ প্ৰশ্নটো হ'ব লাগে যে অমুকে যদি 30 টকাত কিনিব পাৰিছে, তেতিয়াহ'লে সেই একেটা আপেল মোক 50 টকাত কিয় বেচিছে? প্ৰশ্ন হ'ব লাগে আপোনাৰ সেইটো, যে মোকো 30 টকাত দিব লাগিব। কিন্তু ওলোটাই যদি আপুনি প্ৰশ্ন কৰে যে মই 50 টকাত কিনিছোঁ, গতিকে তেওঁ 50 টকাত কিনিব লাগিব, এইটো কেনেকুৱা ধৰণৰ যুক্তি? যি নহওক, এই ঘটনাটো আমি ভাবোঁ এটা সঁচাকৈ বহুত ভয়ংকৰ ঘটনা। ছাত্ৰ ছাত্ৰীক ছাত্ৰবাসৰ মাজত, তেওঁলোকৰ শিক্ষানুষ্ঠানৰ ভিতৰত কিছুমান গুণ্ডাই সোমায়, কেৱল ছাত্ৰ ছাত্ৰীকে নহয় শিক্ষকক আহত কৰা, তেওঁলোকক প্ৰহাৰ কৰা, এনেকুৱা ধৰণৰ ঘটনাই আমাক, আমি ভাবোঁ যে সঁচাকৈ আমাৰ কাৰণে এটা ভাল দিনৰ ইংগিত নহয়, আৰু আমি ভাবোঁ যে আমি সকলোৱে প্ৰতিবাদ কৰাটো উচিত। আৰু এই প্ৰতিবাদটো যিয়েই নহওক, এতিয়া অভিযোগ উঠিছে যে ABJPৰ ছাত্ৰই আহি এই কাম কৰিছে, RSS, আমি সেইবিলাক কথা নাজানো, আমাৰ হাতত তেনেকুৱা, আমাৰ হাতত ব্যক্তিগতভাৱে তেনেকুৱা কোনো তথ্য নাই। কিন্তু আমি এটা কথাই কেৱল এই মুহূৰ্তত ক'ব পাৰোঁ যে দল সংগঠনৰ সদস্য হোৱাৰ প্ৰথমতে আমি কিন্তু এখন দেশৰ নাগৰিক। আমি প্ৰথমতে আমি নাটক কৰোঁ, চিনেমা কৰোঁ, কিন্তু আমাৰ প্ৰথম পৰিচয়টো হ'ল ভাৰতবৰ্ষৰ আমি নাগৰিক। গতিকে আমাৰ দায়িত্ব দল সংগঠনৰ ঊৰ্ধত থাকি যিটো অন্যায় তাক অন্যায় বুলি কোৱাৰ কাৰণে আমি সাহস কৰিব লাগে। আৰু আজি এয়া কেৱল জৱাহৰলাল নেহৰু ইউনিভাৰ্চিটিৰ ছাত্ৰ ছাত্ৰীসকলৰ প্ৰতিবাদ নহয় বা বামপন্থী সৌপন্থী তেনেকুৱা ধৰণৰ কথা নহয়, সকলোৱে মিলি এই অন্যায়ৰ প্ৰতিবাদ কৰাটো উচিত। আনকি ABJP, RSS, BJPৰ কৰ্মীসকলেও প্ৰতিবাদ কৰাটো উচিত, কিয়নো আমি প্ৰথমতে এখন দেশৰ নাগৰিক। এইটো এটা বেয়া কাম হৈছে, এটা শিক্ষানুষ্ঠানৰ ভিতৰত সোমাই ছাত্ৰ ছাত্ৰীক প্ৰহাৰ কৰাটো কোনো পথ্যেই গ্ৰহণযোগ্য হ'ব নোৱাৰে। মতৰ অমিল হ'ব পাৰে, তৰ্ক হ'ব পাৰে, যুক্তিতৰ্ক হ'ব পাৰে, দিন ৰাত একাকাৰ হৈ যাব পাৰে, কিন্তু কাৰোবাক মাৰিব যোৱাটো, কাৰোবাৰ লগত মত নিমিলাৰ কাৰণে কাৰোবাক মাৰিব যোৱাটো এটা ঘৃণনীয় অপৰাধ। আৰু দেশৰ ৰাজধানীত যদি তেনেকুৱা এটা ঘটনা ঘটে, তেতিয়াহ'লে আমিবিলাক কোন?
গতিকে অসমৰ এই ভিডিঅ'টো যদি অসমৰ কোনোবা ছাত্ৰ ছাত্ৰীয়ে চাই আছে তেওঁলোকৰ প্ৰতি অনুৰোধ, তেওঁলোক কি সংগঠনৰ কি ৰাজনৈতিক দৰ্শনত বিশ্বাস কৰে সেইবিলাক এই মুহূৰ্তত বাদ দিয়ক, সকলোৱে একেমুখে এই ঘটনাক তীব্ৰভাৱে নিন্দা কৰক, প্ৰতিবাদ কৰক, যাতে কাইলৈও আপোনাৰ ক্ষেত্ৰতো তেনেকুৱা নহয়। আজি যদি আমি তেওঁলোকৰ কাষত থিয় নহওঁ তেতিয়াহ'লে কাইলৈ যেতিয়া আপোনাৰ ক্ষেত্ৰত তেনেকুৱা ঘটিব তেতিয়াহ'লে আপোনাৰ কাষতো থিয় হোৱাৰ কাৰণে কোনো নাথাকিব। ধন্যবাদ।